নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন অধ্যায় আজি সাংবাদিকতাৰ ওপৰত আমি কথা পাতিম এজন সাংবাদিক হৈ সাংবাদিকতাৰ ওপৰত ক'বলৈ গৈ আচলতে নিজকে লজ্জাবোধ কৰিছোঁ তৎসত্ত্বেও কিছু কথা ক'ব ওলাইছোঁ এই ব্যক্তিজনক মন কৰক এই মানুহজনৰ নাম দেৱজিৎ হাজৰিকা দেৱজিৎ হাজৰিকা সোণাৰীৰ এজন সৰ্বৰী ব্যক্তি বিজেপিৰ নেতা আছিল আৰু ৰজাপুখুৰী গাঁও পঞ্চায়তৰ তেওঁ সভাপতি আছিল এইজন ব্যক্তিয়ে চৰম পন্থা বাছি ল'বলৈ বাধ্য হ'ল জীৱনৰ পৰা বিদায় ল'বলৈ বাধ্য হ'ল আৰু এই তেওঁ যে জীৱনৰ পৰা বিদায় ল'লে বা চৰম পন্থা ল'লে ইয়াৰ বাবে দায়ী আমাৰ মাজৰে একাংশ সাংবাদিক হয় সাংবাদিকৰ বাবে এই মানুহজনে নিজৰ জীৱনৰ মায়ামোহ এৰি বিদায় ল'বলৈ বাধ্য হ'ল লগে লগে প্ৰশ্ন হৈছে সাংবাদিকতাৰ ভূমিকাক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে সাংবাদিকতা কি পৰ্যায়লৈ গৈছে সাংবাদিক হিচাপে সাংবাদিকতাৰ কিছু তথ্য পুৰণি কথা মনলৈ আহিছে এইবোৰ কথা ক'ব বিচাৰিছোঁ গুৱাহাটী মহানগৰীত যেতিয়া সাংবাদিকতা আৰম্ভ কৰিছিলোঁ জি এল পাব্লিকেশ্যনছত তেতিয়া আমি হিন্দী কাকতত কাম কৰিছিলোঁ লগত অসমীয়া কাকতো আছিল তেতিয়া সাংবাদিকৰ মানদণ্ড বেলেগ আছিল এতিয়া জ্যেষ্ঠ সাংবাদিক ললিত গগৈৰ সৈতে আমি একেলগে কাম কৰিছিলোঁ পৰৱৰ্তী সময়ত আজিৰ বাতৰি ওলোৱা হ'ল আজিৰ বাতৰিত যিসকল সাংবাদিক আছিল আটাইবোৰ সাংবাদিকৰে নিজস্ব প্ৰতিভা আছিল আৰু বিভিন্ন কাকতে পত্ৰই বিভিন্ন লেখা মেলা কৰিছিল বিশিষ্ট গল্পকাৰ মনোজ গোস্বামী আছিল খুব ধুনীয়া কবি মিহিৰ দেউৰী আছিল ভাল লেখক মণিকুন্তল শইকীয়া প্ৰণয় বৰদলৈ ধ্ৰুৱ মহন্ত আমি সকলোৱে একেলগে কাম কৰিছিলোঁ সেয়া আছিল আজিৰ বাতৰি সাংবাদিকৰ যুগ লাহে লাহে সাংবাদিকতা সলনি হ'ল বাতৰি কাকত বহুত জন্ম হ'ল এতিয়া বাতৰি কাকতত সাংবাদিক ল'বৰ বাবে তেওঁৰ সাংবাদিকতাৰ অভিজ্ঞতা নাথাকিলেও হ'ল আমি সাংবাদিকতা আৰম্ভ কৰাৰ পূৰ্বে বিভিন্ন কাকতে পত্ৰই আলোচনী লিখিছিলোঁ সৃষ্টিমূলক লেখা লিখিবলৈ চেষ্টা চলাইছিলোঁ তাৰ মানদণ্ড কি আছিল আমি নাজানো কিন্তু আমাৰ লিখাৰ অভ্যাস আছিল আৰু সেইবাবেই কাকতত কাম কৰিবলৈ সুযোগ পাইছিলোঁ হঠাৎ সাংবাদিকতাৰ এই প্ৰসংগ আমি এইবাবে উত্থাপন কৰিলোঁ এইবাবে উত্থাপন কৰিলোঁ যিটো ঘটনা সোণাৰীত দেৱজিৎ হাজৰিকাৰ ওপৰত সংঘটিত হ'ল তাৰ বাবে ৰ'ব বাতৰি কাকতৰ পিছত টেলিভিশ্যন চেনেল আহিল প্ৰাৰম্ভিক অৱস্থাত টেলিভিশ্যন চেনেলৰ মানদণ্ড যথেষ্ট ভাল আছিল লাহে লাহে বহু টেলিভিশ্যন চেনেল অসমত স্থাপন হ'ল মই মানদণ্ড বেয়া হৈছে বুলি ক'ব বিচৰা নাই বহুতে টেলিভিশ্যন চেনেল এটা স্থাপন কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰে কিন্তু তেওঁৰ প্ৰয়োজনীয় ধন নাই লগে লগে অসমত এক নতুন বিষয়বস্তু আহিছে পৰ্টেল এই পৰ্টেলবোৰক লৈ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াভাৱে তেওঁৰ সংবাদমেলত কোনো পৰ্টেলৰ সাংবাদিকক প্ৰৱেশ কৰিবলৈ অনুমতি দিয়া নাই আমি এতিয়া এটা পৰ্টেল উলিয়াইছোঁ পৰ্টেলটো ওলাবলৈ গৈ আচলতে বিভিন্নজনৰ ওচৰত আমি মাজে মাজে লজ্জাবোধ কৰোঁ বিভিন্নজনে যেন আমাক প্ৰশ্ন খুজিব বিচাৰে সত্য নামৰ এই পৰ্টেলটো খুলি আমি ব্লেকমেইলিং কৰিব বিচাৰিছোঁ নেকি এই প্ৰশ্ন এইবাবেই উত্থাপন কৰিছোঁ ৰাজ্যৰ জৰিয়তে বৃহৎ পৰিমাণৰ পৰ্টেল হৈছে এই পৰ্টেলৰ মাজৰে বৃহৎ সংখ্যকে কেৱল ব্লেকমেইলিং কৰে ব্লেকমেইলিঙৰ পইচাৰে পৰ্টেল চলাবলৈ চেষ্টা চলায় মই সকলো পৰ্টেলৰ কথা কোৱা নাই কিয় কৈছোঁ সেই বিষয়ে আপোনালোকক পৰৱৰ্তী সময়ত কওঁ অসমত এতিয়া এনেকুৱা টেলিভিশ্যন চেনেল আছে অসমত এনেকুৱা পৰ্টেল আছে যাৰ মালিকে যাৰ স্বত্বাধিকাৰী ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিয়োজিত কৰেচপণ্ডেণ্টক পইচা নিদিয়ে মাননী নিদিয়ে যিসকল সংবাদদাতা আছে মাননী নিদিয়ে সেইখিনিও ঠিক আছে মাননী দিয়া নাই কিন্তু এতিয়া এনে পৰ্যায় হৈছে যে প্ৰতিজন সাংবাদিকে চেনেলৰ অফিচত বা পৰ্টেলৰ অফিচত প্ৰতিমাহত ধন জমা দিব লাগিব সাংবাদিকক এতিয়া ধাৰ্য কৰি দিয়া হয় যে সোণাৰী ৰিপৰ্টাৰজনে প্ৰতিমাহে আমাৰ চেনেলৰ মালিকক জমা দিব লাগিব 20,000 টকা তিনিচুকীয়াৰ সাংবাদিকজনে দিব লাগিব 50,000 টকা মৰিগাঁৱৰ সাংবাদিকজনে দিব লাগিব 5,000 টকা এনেকৈ নিয়ম বান্ধি দিয়া হয় মই সকলো চেনেলৰ কথা কোৱা নাই গুৱাহাটী দুই এটা চেনেল দুটা বাতৰি দুই এটা পৰ্টেলৰ কথা কৈছোঁ আৰু যেতিয়াই সাংবাদিকজনে সেই ধন দিব নোৱাৰে লগে লগে সাংবাদিকজনক চাকৰিৰ পৰা আঁতৰাই দিয়া হয় তাত বেলেগ এজন সাংবাদিক নিয়োগ কৰে সেই সাংবাদিকজনে এই চেনেল বা পৰ্টেলক প্ৰতিমাহে ধন দিবলৈ ক'ত পইচা পাব গতিকে স্বাভাৱিকতে তেওঁ ব্লেকমেইলিং কৰিবলৈ বাধ্য হয় এনে অৱস্থাত ৰাজ্যখনৰ বিভিন্ন ৱেব পৰ্টেলত এটা সাংবাদিকৰ নামত একাংশ ব্লেকমেইলাৰ সৃষ্টি হৈছে কিন্তু আজি যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনা কেন্দ্ৰ কৰি ভয়ানক পৰিৱেশৰ সৃষ্টি হৈছে এই যে দেৱজিৎ হাজৰিকা বুলি পঞ্চায়তৰ ব্যক্তিজনক দেখিলে এওঁৰ বিৰুদ্ধে এটা ৱেব পৰ্টেলে যধে মধে বাতৰি পৰিৱেশন কৰি আছিল তেওঁ দুৰ্নীতিগ্ৰস্ত বুলি অভিযোগ উত্থাপন কৰিছিল এনে মিছা বাতৰি পৰিৱেশনৰ ফলত মানুহজন মানসিকভাৱে ভাগি পৰিছিল আৰু শেষত কালি তেওঁ চৰম পন্থা গ্ৰহণ কৰিবলৈ বাধ্য হয় আৰু এই পৃথিৱীৰ পৰা তেওঁ বিদায় লয় সন্দেহ কৰা হৈছে কিন্তু এই যিটো ঘটনা কৰিলে যে ভাল ল'ৰা এজন আমি হেৰুৱালোঁ কিন্তু এই ল'ৰাজনৰ আজি কিছুদিনৰ আগত এটা তেওঁ আজি ৰজাপুখুৰী পঞ্চায়তৰ প্ৰেচিডেণ্ট আছিল তেওঁৰ দিনত কিবা এটা সংঘটিত হোৱা বুলি নিউজত ওলাইছিল কিন্তু প্ৰকৃততে সিমানখিনি যে দুৰ্নীতি হৈছিল সেইটো আমি ক'বলৈ গ'লে মানে আমি জনাত সেইটো নহয় কিন্তু সংবাদ কিছুমান সংবাদ মাধ্যমত এনেধৰণে প্ৰচাৰ হ'ল তাৰ কাৰণে মানসিকভাৱে ভাৰসাম্য হেৰুৱাই আজি এনে এটা কাৰ্য কৰিলে বুলি আমাৰ অনুভৱ হয় তাৰ পাছতো কিবা এটা হয়তো অন্য কোনোবা মানুহৰ এটা সন্দেহৰ অৱকাশ থাকে আছে যিটো পৰিস্থিতিত আছে ওলমি সেইটো চাই এইটো আজি প্ৰশ্নটোনে ক'ব নিশ্চয় এয়া আছিল সোণাৰী সমষ্টি বিধায়ক ধৰ্মেশ্বৰ মৰাণৰ ভাষ্য ধৰ্মেশ্বৰ মৰাণে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এটা ৱেব পৰ্টেলৰ বিৰুদ্ধে ৱেব পৰ্টেলৰ স্বত্বাধিকাৰীজন হ'ল এজন আৰ টি আই কৰ্মী
নাম তেওঁ দুলাল বৰা। দুলাল বৰা ইয়াৰ পূৰ্বেও গ্ৰেপ্তাৰ হৈছিল ব্লেকমেইলিঙৰ অভিযোগত। বন বিভাগৰ পৰা এজন বিষয়াক ব্লেকমেইলিং কৰাৰ অভিযোগত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনে তেওঁক লকআপত ভৰাই থৈছিল আৰু পিছত জেললৈ প্ৰেৰণ কৰিছিল। পূৰ্বৰ বিভিন্ন সময়ত তেওঁৰ বিৰুদ্ধে ব্লেকমেইলিঙৰ অভিযোগ উত্থাপন হৈছে। এইবাৰ দেৱজিৎ হাজৰিকাৰ পৰিয়াল বা ঘনিষ্ঠসকলে দাবী কৰে দেৱজিৎ হাজৰিকা সংক্ৰান্তত বাতৰি পৰিৱেশন কৰি দেৱজিৎ হাজৰিকাক এক প্ৰকাৰ ব্লেকমেইলিং কৰিছিল দুলাল বৰাই। এইটো আমি কোৱা নাই, কৈছে ধৰ্মেশ্বৰ বৰালে। ৰাজভৱনৰ এনকোৱাৰী বুলি অহা নাছিলে যে ৰাজভৱনৰ পৰা, এতিয়া মই মেজিষ্ট্ৰেটক সোধামতে যে মেজিষ্ট্ৰেটে ক'লে যে ৰাজভৱনৰ পৰা এটা যে এনকোৱাৰীটো কিবা হ'ল নেকি সেইটো বিচাৰিছিলে। তাত এইটো দুলাল বৰা নে দুলাল বৰুৱা বুলি কোনোবা এজনে বোলে RTMৰ এজন ব্যক্তিয়ে বোলে এইটো অভিযোগ কৰিছিলে আৰু ইয়াৰ পৰা বিচাৰি আছিলে কি ৰিপৰ্ট কি হ'ল, এনকোৱাৰী কি হ'ল, আমাৰ DC লেভেলৰ এনকোৱাৰীটো তেওঁলোকক লাগে বুলি কৈ থকা বুলি আজি প্ৰশাসনিক বিষয়াসকলে মোক অৱগত কৰিছে। এই সমগ্ৰ ঘটনাটোক লৈ সোণাৰীত চাঞ্চল্যৰ সৃষ্টি হৈছে। এই ঘটনাৰ সৈতে সোণাৰী কেইজনমান সাংবাদিকো জড়িত আছে। এই কাৰ্যত মই খুবেই লাজ পাইছোঁ। পৰ্টেলৰ সাংবাদিকেই হওক, বাতৰি কাকতৰ সাংবাদিকেই হওক, টেলিভিশ্যন চেনেলৰ সাংবাদিকেই হওক, যেতিয়া সাংবাদিকজন ব্লেকমেইলিঙত জড়িত হৈ পৰে আমি খুব লাজ পাওঁ, দুখ পাওঁ। আমি কষ্ট কৰি সাংবাদিকতা কৰিছিলোঁ, কষ্ট কৰি ধন উপাৰ্জন কৰিছিলোঁ আৰু এটা পৰ্যায়ত আজি উপনীত হৈছোঁ। কিন্তু ব্লেকমেইলিং কৰি আমি কেতিয়াও ধন সংগ্ৰহ কৰিবলৈ চেষ্টা চলোৱা নাই। দুলাল বৰাৰ ৱেব পৰ্টেলে ব্লেকমেইলিং কৰাৰ অভিযোগ উত্থাপন হৈছে দেৱজিৎ হাজৰিকাক, লগত সোণাৰী সাংবাদিকো জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে। এতিয়া সমগ্ৰ বিষয়টোৰ তদন্ত বিচাৰিছে স্থানীয় ৰাইজে। এটা তদন্ত হ'ব লাগে যিসকল নিউজ চেনেলত এইটো ওলাইছে, গতিকে এইটো আমি এটা উচিত তদন্ত বিচাৰোঁ। যদি প্ৰকৃততে দোষী আমাক তাত ক'বলগীয়া নাই, গতিকে এজন সংবাদ মাধ্যমৰ এজন সাংবাদিক হ'লেও তেওঁতো মানুহ, জানি সেইখিনি অলৰেডি অভিযোগ দিছিলেহি তেওঁলোকে, গতিকে তাৰ পাছত আজি এইখিনি হ'ব বুলি আমি কোনো মানুহে আমি ভবা নাছিলোঁ। সেইকাৰণে এইটো এটা তদন্ত আমি বিচাৰিছোঁ। এই ঘটনাৰ পিছত ইতিমধ্যে মৃত্যুমুখত পৰা সোণাৰীৰ এই দেৱজিৎ হাজৰিকাৰ পত্নী অসহায় হৈ পৰিছে। সমগ্ৰ ঘটনাৰ বাবে দেৱজিৎ হাজৰিকাৰ পত্নীয়ে মুখ্যমন্ত্ৰীৰ পৰা তদন্ত বিচাৰিছে। তেওঁ বাৰে বাৰে দুলাল বৰাৰ নাম লৈছে। দেৱজিৎ বৰাৰ পত্নীয়ে আজি পুৱাৰে পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক একাধিকবাৰ ফোন কৰিছে, কিন্তু হিমন্ত বিশ্ব শৰ্মা বোধহয় আজিৰ দিনটোত খুব ব্যস্ত আছে, ৰাজ্যৰ বাহিৰত আছে, যাৰ পৰিণতিত হয়তো মুখ্যমন্ত্ৰীয়ে ফোন ধৰা নাই। আমি আশা কৰিছোঁ এই বাতৰি পৰিৱেশন হোৱাৰ পিছত মুখ্যমন্ত্ৰীলৈ ইয়াৰ এটা প্ৰতিলিপি প্ৰেৰণ কৰা হ'ব। আমি মুখ্যমন্ত্ৰীক অনুৰোধ জনাম দেৱজিৎ হাজৰিকা BJP কৰ্মী, তেওঁৰ পত্নীৰ ফোনটো ধৰক বা তেওঁৰ পত্নীলৈ ফোন কৰক আৰু সমগ্ৰ ঘটনাৰ এটা উচিত তদন্ত দিয়ক। মই সেইটো এতিয়া মই ক'ব নোৱাৰোঁ। মই আজি CM ছাৰলৈ ফোন কৰি আছোঁ, CM ছাৰে যাতে মোৰ ফোনটো ৰিচিভ কৰে। যিটো মানুহ কোনো মানুহক অন্যায় কৰা নাছিলে, ৰাতিপুৱা পৰা গধূলিলৈকে অকল সমাজৰ কামেই কৰি ফুৰে, আৰু যিটো মানুহে ঘৰত আজি টকা 10,000 দি পোৱা নাই যে এইটো পইচা থৈ দে, আজি সেই মানুহটোক এনেকুৱা এটা দুখী সজায় যে মানসিক ইমান অত্যাচাৰ কৰিলে, সেইবোৰ NDFB নে কি, সেই দুলাল দাস নে কি হয় দুলাল মালিক নে কি হয়, সেইজনে যে আজি গুৱাহাটী বা ৰাজ্যপাললৈ যে 2,16,000 টকা সেইটো কাৰণে যে এনকোৱাৰী পঠিয়াবলগীয়া হৈছে, যিটো এনকোৱাৰী ইয়াত ব্লকৰ বাইদেউ DC ছাৰে কৰিছিলে, সেইটো এনকোৱাৰীত মানি ল'ব পৰা নাই। 2,16,000 টকা কেতিয়াও খোৱা নহয় আৰু সেইটো ঘৰ ইতিমধ্যে বনাই থৈছে আৰু কেতিয়াও পঞ্চায়তলৈ অহা পইচা নহয়। আজি মই যি ক'মটো মই সঁচা কথা ক'ম ন, নিজৰ মানুহটোৱে যেতিয়া ঢুকাই গৈছে সিমান সেনেকুৱা দুখত যেতিয়া মানুহটোৱে ঢুকাই গৈছে আৰু মই কি ক'ম কওকচোন আপোনালোকক। মই CM ছাৰলৈ ফোন কৰি আছোঁ, CM ছাৰ যাতে মোৰ ফোনটো ৰিচিভ কৰে, মই সেইটোহে কামনা কৰিছোঁ। ইমান এটা মানুহকে মই হেৰুৱালোঁ, আমি ল'ৰাটোৱে মই আছোঁ, কোনদিনা কি হৈ যাব কোনো ঠিকনা নাই। আমি মোৰ তাকে একো কৰিব নোৱাৰোঁ, আমি সমাজৰ কাৰণে একোৱে কৰিব নোৱাৰোঁ। ইমান ভাল মানুহ এটাক মই হেৰুৱালোঁ, সমাজৰ কাৰণে দিছিলোঁ মই একেবাৰে মানুহটোক, আজি সেই মানুহটোকে মই হেৰুৱালোঁ। আমি জীয়াই থকা একো অৰ্থ নাই। এইবাৰ এই বগা ৰঙৰ গাড়ীখন মন কৰক, এই গাড়ীখন দেৱজিৎ হাজৰিকাৰ। যিটো স্থানত দেৱজিৎ হাজৰিকাই চৰমপন্থা বাছি লৈছিল সেই স্থানৰ নিকটৱৰ্তী স্থানত আৰক্ষীয়ে গাড়ীখন উদ্ধাৰ কৰিছে। গাড়ীখনৰ ভিতৰত এটা নোট পাইছে, এখন বহীত নোট পাইছে। সেই নোটত দেৱজিৎ হাজৰিকাই লিখি থৈ গৈছে। কি লিখি থৈ গৈছে আপুনি শুনক। ওলাই থাকিব নোৱাৰিম আৰু এনে ব্যক্তিৰ প্ৰকৃত চৰিত্ৰ ওলাই আহিবৰ বাবে এনে সিদ্ধান্ত ল'লোঁ। অ'কে, বাকী ৰাইজে বুজিব, মানসিকভাৱে চাপ দি দি আপুনি নিশ্চয় কথাখিনি ভালকৈ শুনা নাই। এই নোটত তেওঁ দুলাল বৰাৰ নাম স্পষ্টভাৱে উল্লেখ কৰিছে যে দুলাল বৰাৰ বাবে মই আত্মহত্যা কৰিবলৈ বাধ্য হ'লোঁ। আচলতে দেৱজিৎ হাজৰিকাৰ বিৰুদ্ধে RTI কৰ্মী দুলাল বৰাই
আই টি আই কৰি তথ্য আহৰণ কৰিছিল আৰু দেৱজিৎ হাজৰিকাৰ বিৰুদ্ধে যি 2 লাখ টকাৰ এটা কেলেংকাৰী আছিল সেই কেলেংকাৰীৰ বাতৰি বাৰে বাৰে তেওঁ পৰ্টেলত প্ৰকাশ কৰিছিল। পৰৱৰ্তী সময়ত দুলাল বৰাই সেই আই টি আই যি প্ৰতিলিপি সেই প্ৰতিলিপি ৰাজভৱনলৈ প্ৰেৰণ কৰিছিল আৰু ৰাজ্যপালৰ পৰা তদন্ত বিচাৰিছিল মাত্ৰ 2 লাখ টকাৰ কেলেংকাৰীৰ বাবে। কেলেংকাৰী 2 লাখ টকা সৰু কেলেংকাৰী নহয়, কিন্তু দেৱজিৎ হাজৰিকাৰ যিটো লাইফ ষ্টাইল জীৱনশৈলী বা তেওঁক যিসকলে জানে সকলোৱে জানে যে দেৱজিতে এনে কাম কৰিব নোৱাৰে, দেৱজিৎ এই কেলেংকাৰীত কোনো ক্ষেত্ৰতে জড়িত হ'ব নোৱাৰে। যি কি নহওক, দেৱজিৎ হাজৰিকাৰ এই অকাল মৃত্যুত আমি দুখ পাইছোঁ, কিন্তু ইয়াৰ লগে লগে আমি লজ্জাবোধ কৰিছোঁ। আমি গৰিহণা জনাইছোঁ সেইসকল সাংবাদিকক যিসকলে মিডিয়া ট্ৰায়েলৰ নামত দেৱজিৎ হাজৰিকাক দুৰ্নীতিগ্ৰস্ত বুলি প্ৰতিপন্ন কৰিবলৈ চেষ্টা চলাইছিল। এই সমগ্ৰ বিষয়টোৰ তদন্তৰ প্ৰয়োজন আমি ভাবোঁ। ইয়াৰ লগে লগে ৱেব পৰ্টেলসমূহৰ বিৰুদ্ধে যিসকলে পৰ্টেলৰ নামত ব্লেকমেইলিং কৰি আছে তেওঁলোকৰ বিৰুদ্ধেও মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এটা কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগে। মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে, কেতিয়াবা ড্ৰাগছৰ বিৰুদ্ধে ব্যৱহাৰ কৰিছে, কেতিয়াবা বাল্য বিবাহৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে। মই ভাবোঁ যে এতিয়া অতি লজ্জাৰে বা দুখৰে কওঁ, চৰকাৰক আহ্বান জনাওঁ যে চৰকাৰে এটা নতুন অভিযান আৰম্ভ কৰিব লাগে, সেইটো হৈছে ৱেব পৰ্টেলৰ বিৰুদ্ধে। পৰ্টেলে ব্লেকমেইলিং কৰিছে নেকি, পৰ্টেলে কি কৰিছে নেকি, সমগ্ৰ বিষয়ে তদন্ত কৰাটো অতিকৈ প্ৰয়োজন। এই সংক্ৰান্তত আপোনালোকৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব। ধন্যবাদ।